লেখকও মৰিছে গ্ৰাহকও মৰিছে লুটৰাজৰ পাছত লুটৰাজ দালালৰ মধ্যভোগীৰ দখলত ৰাজ্যৰ পথাৰ আৰু বজাৰ সলবল কৌশল প্ৰয়োগ কৰি মধ্যভোগী বা দালালে পানীৰ দৰত কিনে খাতি খোৱা কৃষকৰ উৎপাদিত সামগ্ৰী কম দামত নিজৰ হাতলৈ অনা সেই একেখিনি সামগ্ৰী বজাৰত এৰি দি লুটৰাজ চলাইছে মধ্যভোগীয়ে বিভাগীয় কৰ্তৃপক্ষ আৰু প্ৰশাসন যন্ত্ৰৰ অস্তিত্ব শূন্য প্ৰতিপন্ন কৰি ৰাজ্যৰ বজাৰ আৰু পথাৰত চলিছে কেৱল দালাল আৰু মধ্যভোগীৰ দপদপনি মুনাফা লুটাৰ নামত বজাৰে বজাৰে চলিছে দালালৰ সন্ত্ৰাস সুযোগ লৈছে একাংশ অসাধু ব্যৱসায়ীয়ে কেৱল ইমানেই নহয় ৰাজ্যত কৃষিকৰ্মৰ প্ৰতি যুৱ প্ৰজন্মক আগ্ৰহী কৰাটো বাধাৰ প্ৰাচীৰ হৈ পৰিছে এইবিধ দালাল কলিতে ভাঙি চুৰমাৰ হৈছে কৃষি বিপ্লৱৰ সপোন এই সমগ্ৰ ব্যৱস্থাটোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ আহ্বান দবকাৰ এদল যুৱ কৃষকৰ যিবিলাক মূল্য নাপাওঁ আদা দামত বেচিব লগা হয় টাউন কমিটিৰ লগত যিবিলাক মধ্যভোগীবিলাকক কাষ্টমাৰবিলাক তেখেতৰ পৰা ত্ৰিগুণ বেছি লৈ বিক্ৰী কৰে আমাৰ অসমৰ মুখ্যমন্ত্ৰী মামাক আপুনি এইটো চাই ইনকোৱাৰী কৰি এইটো চাই আমাক কিবা এটা সহায় কৰিব বুলি আমি আশা ৰাখিছোঁ কৃষকৰ পাচলি 20-25 টকাত ক্ৰয় কৰি চকুৰ আগতে 60-70 টকাত বিক্ৰী কৰে মধ্যভোগীয়ে বিলাহী আজি কেই টকা ষাঠি টকা পটল 40 ভাতকেৰেলা ভাতকেৰেলা 70-80 হিচাপ নাই আৰু পাচলি না 80-90 টকা দিবইলে প্ৰকৃত কৃষকসকলে এইটো পাইছে বুলি ভাবিছেনে নাই পোৱা যিবিলাকে মানে মাজতে কিছুমানে লাভ কৰি আছে আচলতে প্ৰকৃত খেতিয়কে এইটো ভেলু আচলতে পোৱা নাই দালাল আৰু অসাধু ব্যৱসায়ীৰ লুটৰাজত অসহায় অৱস্থা নামনি অসমৰ কৃষকৰো খেতি কৰিব মন কৰিব মন নাই খেতি কৰিবৰ কাৰণে কাৰণ 400 টকা হাজিৰা লগাব লাগে আমি 20 টকা কেজি পটল বেচন আগিছিলোঁ বজাৰত বজাৰতো বহুত দাম বুলি শুনিছোঁ এতিয়া মধ্যভোগী খাইছি না কি কৈছে আমি বেচিব গেলি 20 টকা কেজি আৰু বেছি আমি কিনিব গেলি 40 টকা কেজি কিনি আনো কিন্তু এইবোৰলৈ কোনো ভ্ৰূক্ষেপ নাই চৰকাৰৰ ব্যাগুম কেইবাটাও বিভাগৰ লগতে প্ৰশাসনৰ যাৰ বাবে আজিলৈকে নোলাল মূল্য বৃদ্ধিৰ নিয়ন্ত্ৰণ আৰু কৃষকসকলৰ সমস্যাৰ সমাধান সূত্ৰ ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কৃষকও মৰিছে গ্ৰাহকও মৰিছে লুটৰাজৰ পাছত লুটৰাজ দালালৰ মধ্যভোগীৰ দখলত ৰাজ্যৰ পথাৰ আৰু বজাৰ সলবল কৌশল প্ৰয়োগ কৰি মধ্যভোগী বা দালালে পানীৰ দৰত কিনে খাতি খোৱা কৃষকৰ উৎপাদিত সামগ্ৰী কম দামত নিজৰ হাতলৈ অনা সেই একেখিনি সামগ্ৰী বজাৰত এৰি দি লুটৰাজ চলাইছে মধ্যভোগীয়ে বিভাগীয় কৰ্তৃপক্ষ আৰু প্ৰশাসন যন্ত্ৰৰ অস্তিত্ব শূন্য প্ৰতিপন্ন কৰি ৰাজ্যৰ বজাৰ আৰু পথাৰত চলিছে কেৱল দালাল আৰু মধ্যভোগীৰ দপদপনি মুনাফা লুটাৰ নামত বজাৰে বজাৰে চলিছে দালালৰ সন্ত্ৰাস সুযোগ লৈছে একাংশ অসাধু ব্যৱসায়ীয়ে কেৱল ইমানেই নহয় ৰাজ্যত কৃষিকৰ্মৰ প্ৰতি যুৱ প্ৰজন্মক আগ্ৰহী কৰাটো বাধাৰ প্ৰাচীৰ হৈ পৰিছে এইবিধ দালাল কলিতে ভাঙি চুৰমাৰ হৈছে কৃষি বিপ্লৱৰ সপোন এই সমগ্ৰ ব্যৱস্থাটোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ আহ্বান দবকাৰ এদল যুৱ কৃষকৰ যিবিলাক মূল্য নাপাওঁ আদা দামত বেচিব লগা হয় টাউন কমিটিৰ লগত যিবিলাক মধ্যভোগীবিলাকক কাষ্টমাৰবিলাক তেখেতৰ পৰা 3 গুণ বেছি লৈ বিক্ৰী কৰে আমাৰ অসমৰ মুখ্যমন্ত্ৰী মামাক আপুনি এইটো চাই ইনকোৱাৰী কৰি এইটো চাই আমাক কিবা এটা সহায় কৰিব বুলি আমি আশা ৰাখিছোঁ কৃষকৰ পাচলি 20-25 টকাত ক্ৰয় কৰি চকুৰ আগতে 60-70 টকাত বিক্ৰী কৰে মধ্যভোগীয়ে বিলাহী আজি কেই টকা ষাঠি টকা পটল 40 ভাতকেৰেলা ভাতকেৰেলা 70-80 হিচাপ নাই আৰু পাচলি না 80-90 টকা দিবইলে প্ৰকৃত কৃষকসকলে এইটো পাইছে বুলি ভাবিছেনে নাই পোৱা যিবিলাকে মানে মাজতে কিছুমানে লাভ কৰি আছে আচলতে প্ৰকৃত খেতিয়কে এইটো ভেলু আচলতে পোৱা নাই দালাল আৰু অসাধু ব্যৱসায়ীৰ লুটৰাজত অসহায় অৱস্থা নামনি অসমৰ কৃষকৰো খেতি কৰিব মন কৰিব মন নাই খেতি কৰিবৰ কাৰণে কাৰণ 400 টকা হাজিৰা লগাব লাগে আমি 20 টকা কেজি পটল বেচন আগিছিলোঁ বজাৰত বজাৰতো বহুত দাম বুলি শুনিছোঁ
এতিয়া মধ্যভোগী খাইছি না কি কৈছে আমি বিশ টকা কেজি 20 টকা কেজি আপিছে আমি কিনবা গেলি 40 টকা কেজি কিনি আনো কিন্তু এইবোৰলৈ কোনো ভ্ৰুক্ষেপ নাই চৰকাৰৰ ব্যাগুম কেইবাটাও বিভাগৰ লগতে প্ৰশাসনৰ যাৰ বাবে আজিলৈকে নুলাল মূল্য বৃদ্ধি নিয়ন্ত্ৰণ আৰু কৃষকসকলৰ সমস্যাৰ সমাধান পুত্ৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট